হেল্ল' বন্ধুসকল, আজি আমি এই ভিডিঅ'ৰ জৰিয়তে কাহ যদি আপোনাৰ হৈছে, সেই কাহ হ'লে আপোনালোকে কি কাহৰ বটল খাব লাগিব মই অতি সহজ ভাষাৰে আপোনালোকক বুজাই দিম। বন্ধুসকল, আপোনালোকে ইয়াতে দেখিছে বিভিন্ন ধৰণৰ কাহৰ ঔষধ আছে। কোনটো সময়ত কেনেকুৱা ধৰণৰ কাহত আপোনালোকে কোনটো বটল খাব লাগিব আজি মই খুব সহজ ভাষাৰে আপোনালোকক বুজাই দিম। আৰু লগতে বন্ধুসকল, এই ক্ষেত্ৰত বহুতেই ভুল কৰে যে তেওঁলোকে যিকোনো এটা কাহৰ বটল কিনি আনে আৰু তেওঁলোকে খাই দিয়ে। চ' বন্ধুসকল, আজি মই আপোনালোকৰ গোটেইখিনি কনফিউজন দূৰ কৰি দিম। আপোনালোকে গম পাই যাব যে কেতিয়া কোনটো কাহৰ বটল খাব লাগে। বন্ধুসকল, ইয়াতে মই জাষ্ট আপোনালোকক এটা উদাহৰণ দিছোঁ যে ইয়াতে যে তিনিটা বটল আপোনালোকে দেখিছে, ইয়াতে তিনিওটা এপেক্স কোম্পানীৰ। এটা হ'ল কপষ্টপ DX, এটা হ'ল কপষ্টপ A আৰু এটা হ'ল কপষ্টপ CDX। গতিকে একেটা কোম্পানীয়ে এই বেলেগ বেলেগ তিনিটা বটল বনোৱাৰ কাৰণটো নেকি? চ' বন্ধুসকল, নিশ্চয় আমাৰ কাহৰ যিবিলাক প্ৰকাৰ আছে সেই কাহৰ প্ৰকাৰবিলাক বেলেগ বেলেগ হয়। সেয়েহে বেলেগ বেলেগ কাহত আমি বেলেগ বেলেগ বটল খাব লাগিব। গতিকে আমি যিকোনো যদি বটল এটা খাই দিওঁ আমাৰ কাম নহ'ব। চ' বন্ধুসকল, আজি মই সেই কথাখিনি মই আপোনালোকক খুব সহজ ভাষাৰে বুজাই দিম। আপোনালোকে যদি আজিৰ এই ভিডিঅ'টো, আজিৰ মই যিখিনি কথা আপোনালোকক বুজাই দিম, এইখিনি যদি শেষলৈকে চাব পাৰে, তেনেহ'লে কাহৰ বটল চিলেকশ্যন কৰোঁতে আপোনালোকৰ কেতিয়াও ভুল নহয়। সেয়েহে আপোনালোকে এই ভিডিঅ'টো শেষলৈকে চাব, যাতে আপোনালোকৰ এই কাহৰ বটলক লৈ যিখিনি কনফিউজন আছে গোটেইখিনি যাতে দূৰ হৈ যায়। চ' বন্ধুসকল, আহক আমি এইবাৰ কথা পাতোঁ আমাৰ কাহবিলাক যে আছে কেই প্ৰকাৰৰ হয় আৰু সেই কাহৰ ঔষধবিলাকত কি কি বস্তু থাকে, কি কি কম্পজিশ্যন থাকে। বন্ধুসকল, সাধাৰণতে আমাৰ কাহবিলাক দুই ধৰণৰ হয়। এটা শুকান কাহ আৰু এটা হ'ল খেকাৰ ওলোৱা কাহ, অৰ্থাৎ ড্ৰাই কফ আৰু ৱেট কফ। ড্ৰাই কফ মানে হ'ল শুকান কাহ আৰু এটা হ'ল ৱেট কফ, অৰ্থাৎ প্ৰডাক্টিভ কফ, অৰ্থাৎ আমাৰ সেই কাহটোত খেকাৰ ওলায়। আপোনালোকে নিশ্চয় দেখিছে যে কেতিয়াবা আমাৰ অকল শুকান কাহ হয় আৰু কেতিয়াবা আমাৰ খেকাৰ ওলাই থাকে। কাহিলে আমাৰ খেকাৰ ওলাই যায় আৰু কেতিয়াবা এনেকুৱা হয় যে আমাৰ কাহৰ লগত চৰ্দি থাকে, নাকৰ পৰা পানী ওলাই, এনেকুৱা ধৰণৰ বিভিন্ন ধৰণৰ আপোনালোকে লক্ষণ দেখা পায়। নিশ্চয় আপোনালোকৰ নাক বন্ধও হয় নিশ্চয় কেতিয়াবা। চ' বন্ধুসকল, এনেকুৱা ধৰণৰ হ'ব পাৰে, আমাৰ এলাৰ্জিক কফো হ'ব পাৰে। চ' বন্ধুসকল, সেই কাৰণে মই আপোনালোকক এই পাঁচটা পইণ্ট আপোনালোকক লিখি দিছোঁ। আমাৰ কাহৰ বটলবিলাক যে আছে, কাহৰ ঔষধবিলাকত সাধাৰণতে এই পাঁচবিধ ঔষধেই থাকে। আৰু কোনটো ঔষধ কেতিয়া খাব লাগিব মই আপোনালোকক উদাহৰণ সহিতে সেই ঔষধবিলাক দেখুৱাই দিম, কোনটো বটল কেতিয়া খাব লাগিব। আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব। প্ৰথম কথা হ'ল বন্ধুসকল, কাফ ছাপ্ৰেছেণ্ট, অৰ্থাৎ এইটো এক নম্বৰ কফ ছাপ্ৰেছ কৰি দিয়ে। আৰু সেই ঔষধটো কি? সেইটো হ'ল ডেক্সট্ৰ'মেথৰফেন। ডেক্সট্ৰ'মেথৰফেনে আমাৰ এণ্টিটুচিভ হিচাপে কাম কৰে, অৰ্থাৎ আমাৰ কফ চেণ্টাৰক ই ছাপ্ৰেছ কৰি দিয়ে। সাধাৰণতে যেতিয়া আমাৰ ড্ৰাই কফ থাকিব, শুকান কাহ থাকে, তেতিয়া আমি এই ডেক্সট্ৰ'মেথৰফেন থকা ঔষধ খাওঁ। উদাহৰণস্বৰূপে যদি মই আপোনালোকক দেখুৱাই দিওঁ, এই বটলটো আপোনালোকে নিশ্চয় দেখিছে যে ইয়াতে ডেক্সট্ৰ'মেথৰফেন হাইড্ৰক্লৰাইড আছে আৰু এইটো আমি শুকান কাহ থাকিলে, বেলেগ একো নাথাকে, অকল শুকান কাহ থাকিলে এইটো আমি খাওঁ। একেদৰে একে কম্পজিশ্যনৰ যেনে বেনেড্ৰিল DR, অৰ্থাৎ ডি শব্দটোৱে ড্ৰাই কফ অৰ্থাৎ ডেক্সট্ৰ'মেথৰফেন কথাটো বুজাইছে। আপোনালোকে মনত ৰাখিব, ডি মানে ড্ৰাই কফ অৰ্থাৎ ডেক্সট্ৰ'মেথৰফেন, অৰ্থাৎ আমি যেতিয়া আমাৰ শুকান কাহ থাকিব ডেক্সট্ৰ'মেথৰফেন থকা আমি চিৰাপ খাম। ইয়াৰ পিছত আহিল বন্ধুসকল দুই নম্বৰ হ'ল এণ্টিহিষ্টামাইন, অৰ্থাৎ আপোনালোকে নিশ্চয় নাম শুনিছে চেটিৰিজ টেবলেট বা এনেকুৱা ধৰণৰ, অৰ্থাৎ যিবিলাকে আমাৰ এলাৰ্জিত কাম কৰে সেইবিলাকক আমি এণ্টিহিষ্টামাইন বুলি কওঁ। এণ্টিহিষ্টামাইন বুলি ক'লে সাধাৰণতে কাহৰ বটলত এই এণ্টিহিষ্টামাইন ডাইফেনহাইড্ৰামাইন আৰু ক্লৰফেনিৰামাইন এনেকুৱা ধৰণৰ যিকোনো এটা থাকিব, যিকোনো বটলত যিকোনো এটা থাকিব। এতিয়া এই ঔষধটো কেতিয়া দিয়া হয়? যেতিয়া কাৰোবাৰ এলাৰ্জিৰ কাৰণে, ছাপ'জ নাকেৰে পানী ওলাইছে আৰু লগতে কাহ আছে, সেই ক্ষেত্ৰত কি হ'ব? ডেক্সট্ৰ'মেথৰফেন আৰু লগতে হয় এইটো নহ'লে এইটো, মানুহজনৰ নাকেৰে পানী ওলাইছে আৰু লগতে শুকান কাহ হৈছে, তেতিয়া আমি কি দিম? ডেক্সট্ৰ'মেথৰফেন লগতে ডাইফেনহাইড্ৰামাইন বা ক্লৰফেনিৰামাইন থকা যিকোনো আমি চিৰাপ এটা দিম। উদাহৰণস্বৰূপে বন্ধুসকল, আপোনালোকে ইয়াতে চাওক, এইটো হ'ল কপষ্টপ CDX আৰু এইটো হ'ল ভিস্কোডিন D চিৰাপ। এই দুটা হ'ল বটল। ডেক্সট্ৰ'মেথৰফেন লগতে মই যাই দিলোঁ এণ্টিহিষ্টামাইন ক্লৰফেনিৰামাইন মিলিত আছে। অৰ্থাৎ এই কফ চিৰাপটো আমি কেতিয়া খাব লাগিব? যেতিয়া আমাৰ ড্ৰাই কফ থাকিব আৰু লগতে আমাৰ নাকেৰে পানী ওলাব, নাকেৰে বা চকুৰে পানী ওলাই থাকিব বা হাঁচি আহিব, সেই ক্ষেত্ৰত আমি এই কফ চিৰাপটো দিব লাগে। কোনটো কিমান মাত্ৰাত খাব লাগে মই গোটেইখিনি শেষত ক'ম। আপোনালোকে জাষ্ট কফৰ আমাৰ কাহৰ প্ৰকাৰ হিচাপে কোনটো কেতিয়া খাব লাগে সেইটো জানি লওক। ইয়াৰ পিছত হ'ল বন্ধুসকল 3 নম্বৰ হ'ল ডিকনজেষ্টেণ্ট, অৰ্থাৎ আমাৰ কাহ আছে, লগতে চৰ্দি আছে, নাকেৰে পানী ওলাই আছে আৰু লগতে কি হৈছে আমাৰ নাকবিলাক বন্ধ হৈ গৈছে, তেতিয়া কি আমি দিব লাগিব? এই ডিকনজেষ্টেণ্ট থকা দিব লাগিব, যেনে ফেনাইল এফ্ৰিন বা চিউডো এফেড্ৰিন। এই দুটা যিকোনো এটা থকা আমি দিম। এই দুটা থকা আৰু এইবিলাক থকা আমি দিব লাগিব। তেতিয়া আমি এছকৰিল D+, আপোনালোকে মনত ৰাখিব যে এছকৰিল D+ দিব লাগিব। চ' বন্ধুসকল, ইয়াৰে আগতে যিখিনি আমি কথা পাতিলোঁ সেইখিনি হ'ল শুকান কাহ অৰ্থাৎ ড্ৰাই কাহৰ। এইবাৰ আমি কথা পাতিম ৱেট কফ
অৰ্থাৎ যিটো প্ৰডাক্টিভ কফ বুলি আমি কওঁ, অৰ্থাৎ যি কাহত আমাৰ সেকাৰ বাহিৰ হয়। বন্ধুসকল সেই কাহৰ ক্ষেত্ৰত আমাৰ সাধাৰণতে কি দিয়া হয়, মিউকোলাইটিক এজেণ্ট কিছুমান দিয়া হয়। মিউকোলাইটিক এই এম্ব্ৰক্সল, ব্ৰমহেক্সিন আৰু গুইফেনেচিন থকা আমি ইয়াৰে যিকোনো এটা বা দুটা থকা আমি কাহৰ বটল খাব লাগে। আৰু এইবিলাক ঔষধৰ কাম কি, এইবিলাকে আমাৰ যিখিনি সেকাৰ থাকে সেকাৰবিলাক এই পাতল কৰি দিয়ে। আৰু লগতে কাৰোবাৰ যদি উশাহ নিশাহৰ সমস্যা হৈ যায়, আৰু লগতে বিশেষকৈ যিবিলাকে স্মকিং কৰে তেওঁলোকৰ ক্ষেত্ৰতো কি হয়, আমি কিছুমান ব্ৰংকোডাইলেটৰ দিব লগা হয়। ব্ৰংকোডাইলেটৰ থকা কাহৰ বটল দিব লগা হয়, যেনে ছালবিউটামল, লিভোছালবিউটামল বা টাৰবিউটালাইন। ইয়াৰে যিকোনো এটা থাকিব, দুটা নাথাকে। কিন্তু মিউকোলাইটিক এজেণ্টৰ ক্ষেত্ৰত কেতিয়াবা দুটাও থাকে, কেতিয়াবা এটাও থাকে। গতিকে এই ব্ৰংকোডাইলেটৰে কি কৰে, আমাৰ ব্ৰংকাছবিলাক এই বহল কৰি দিয়ে। বহল কৰি দিলে কি হ'ব, আমাৰ উশাহ নিশাহ লোৱাত সুবিধা হ'ব। আৰু লগতে এই মিউকোলাইটিক এজেণ্টবিলাকে কি কৰিব, আমাৰ যিটো সেকাৰ আছে সেকাৰটো ই পাতল কৰি দিব। আৰু ই বহল কৰি দিব, ই পাতল কৰি দিব। গতিকে বহল যিডাল আমাৰ নলী আছে, নলীৰে পাতল যিবিলাক সেকাৰ আছে সেই সেকাৰবিলাক ধুনীয়াকৈ ওলাই আহিব পাৰিব। তেতিয়া আমাৰ কাহো কমি যাব আৰু লগতে আমাৰ উশাহ নিশাহ লোৱাটো সুবিধা হ'ব। এই ক্ষেত্ৰত বন্ধুসকল আমি এই ঔষধটো ব্যৱহাৰ কৰোঁ, কফষ্টপ এ। মই এইটো যে আপোনালোকক প্ৰথমতে ক'লোঁ যে ডেক্সট্ৰমেটৰফেন হাইড্ৰক্লৰাইড থকাটো অকল শুকান কাহ, আৰু লগতে কফষ্টপ CDX এইটো হ'ল শুকান কাহৰ লগতে যদি আমাৰ নাকৰ পৰা পানী ওলাই আছে তেতিয়া আমি কি কৰিম, এই কফষ্টপ CDX খাম। আৰু যেতিয়া আমাৰ কাহৰ লগত সেকাৰ বাহিৰ হ'ব তেতিয়া আমি কি কৰিব লাগিব, এই এম্ব্ৰক্সল থকা আৰু লগতে গুইফেনেচিন থকা এই দুটা কি কৰিব, আমাৰ কফটো পাতল কৰি দিব। আৰু এই টাৰবিউটালাইনে কি কৰিব, আমাৰ ব্ৰংকাছডাল ডাইলেট কৰি দিব। ডাইলেট কৰি দিলে কি হ'ব, উশাহ নিশাহত সুবিধা হ'ব আৰু লগতে যিখিনি সেকাৰ আছে এই সেকাৰ বাহিৰ কৰি দিব। অৰ্থাৎ যেতিয়া আমাৰ এই কফ থকা অৰ্থাৎ সেকাৰ থকা কাহ থাকিব তেতিয়া আমি কফষ্টপ এ খাম, বা আমি কি খাম, এস্কৰিল LS খাম। এস্কৰিল LS বা এইটো কফষ্টপ এ, এই দুটাৰ যিকোনো এটা বা এনেকুৱা কম্পজিশ্যনৰ ভাল কোম্পানীৰ আপোনালোকে খাব পাৰে। চ' বন্ধুসকল এইবাৰ আমি কথা পাতিম ইয়াৰ ড'জ কিমান মাত্ৰাত আপোনালোকে খাব লাগিব, আৰু লগতে ইয়াৰ ছাইড এফেক্ট কি হ'ব পাৰে। বন্ধুসকল ড'জৰ কথা যদি কোৱা যায়, মাত্ৰাৰ কথা যদি কোৱা যায়, তেনেহ'লে আপোনালোকে 5 ml কৈ দিনত 3 বাৰ খাব লাগে খাদ্য খোৱাৰ পিছত। 5 ml কৈ দিনত 3 বাৰ, বা কেতিয়াবা 10 ml কৈ আপোনালোকে খাব লাগিব। 5 to 10 ml আপোনালোকে দিনত 3 বাৰকৈ খাব লাগিব পাৰে। সাধাৰণতে 5 ml কৈ দিনত 3 বাৰকৈ দিয়া হয়, পুৱা, দুপৰীয়া আৰু ৰাতি খাদ্য খাই উঠি খাব লাগে। আৰু ছাইড এফেক্টৰ কথা যদি কোৱা যায় সাধাৰণতে বন্ধুসকল, যিহেতু এই ডেক্সট্ৰমেটৰফেন এইটো ডাইৰেক্টলি আমাৰ কফ চেণ্টাৰত কাম কৰে, গতিকে আমাৰ ইয়াৰ ছাইড এফেক্ট কি হ'ব পাৰে, আপোনালোকৰ ড্ৰাউচিনেছ ভাৱ হ'ব পাৰে, অৰ্থাৎ আপোনালোকৰ টোপনি ভাৱ আহিব পাৰে। এইটো এক নম্বৰ সমস্যা। সেয়ে আপোনালোকে এণ্টিহিষ্টামাইন আৰু এই ডেক্সট্ৰমেটৰফেন থকা এই কফ চিৰাপবিলাক সাধাৰণতে আপোনালোকে ড্ৰাইভিং কৰিলে বা মেচিনত যদি কাম কৰে সেই ক্ষেত্ৰত কিন্তু আপোনালোকে দিনত নাখাব, বা যিখিনি সময়ত আপোনালোকে কাম কৰিব সেই সময়ত যাতে আপোনালোকে নাখায়। আৰু লগতে ব্ৰংকোডাইলেটৰ থকা যিবিলাক কফ চিৰাপ আছে, যেনে টাৰবিউটালাইন বা ছালবিউটামল বা লিভোছালবিউটামল, এনেকুৱা থকা যিবিলাক কফ চিৰাপ আছে সেইবিলাকৰ ক্ষেত্ৰত আপোনালোকৰ ট্ৰেমৰ বা বুকু ধপধপনি এনেকুৱা ধৰণৰ অলপ ছাইড এফেক্ট হ'ব পাৰে। সাধাৰণতে যদি তেনেকুৱা হয় আপোনালোকে ড'জটো অলপ কমাই দিব, যেনে যদি 2 চামুচ খায় আপোনালোকে 1 চামুচকৈ খাব, আৰু যদি বেছিকৈ তেনেকুৱা সমস্যা হয় তেনেহ'লে সেই বটলটো আপোনালোকে ষ্টপ কৰি দিব। এইটোৱে হ'ল, বিশেষ ডাঙৰ একো সমস্যা নহয়। যদি তেনেকুৱা ধৰণৰ সমস্যা হোৱা যেন লাগে আপোনালোকে খোৱাটো বন্ধ কৰি দিব বা ড'জটো কমাই দিব। এইখিনি হ'ল ইয়াৰ ছাইড এফেক্ট। চ' বন্ধুসকল আজিৰ এই ভিডিঅ'টো, আজিৰ এই ইনফৰমেশ্যনখিনি আপোনালোকে যিমান পাৰে আপোনালোকৰ প্ৰতিজন বন্ধুৰ হোৱাটছএপত শ্বেয়াৰ কৰিব। আৰু বন্ধুসকল আজিৰ এই ভিডিঅ'টো আপোনালোকে ডাউনলোড কৰি থৈ দিব, যাতে আপোনালোকক যেতিয়া এই কফ চিৰাপ দৰকাৰ হয় তেতিয়া আপোনালোকে কোনটো খাব লাগিব সেইটো জানিবৰ কাৰণে, যাতে আপোনালোকে মোৰ এই ভিডিঅ'টো আকৌ চাব পাৰে। চ' ফ্ৰেণ্ডছ এনেকুৱা ধৰণৰ ভিডিঅ' যদি ভৱিষ্যতে আপোনালোকে চাব বিচাৰে, বা অন্য যদি ঔষধৰ বিষয়ে আপোনালোকে কিবা জানিব বিচাৰে, তেনেহ'লে কমেণ্ট কৰি মোক নিশ্চয় জনাব। চ' ফ্ৰেণ্ডছ আজিলৈ মানে অহাকালি আৰু এটা নতুন টপিক লৈ আপোনালোকৰ ওচৰলৈ আহিম। তেতিয়ালৈকে বহুত ধন্যবাদ।